উজনি অসমত মৃত্যু ঘণ্টা এটা উদ্যোগৰ বন্ধ হ'ব নামৰূপ সাৰ কাৰখানা লোকসভাৰ বজিয়াত উন্মোচিত তথ্যৰ পাছতেই নামৰূপ সাৰ কাৰখানাত হাহাকাৰ লাগিছে ৰাজহুৱা খণ্ডৰ লাভজনক উদ্যোগটো বন্ধ কৰাৰ পৰামৰ্শ দিছে নীতি আয়োগে নগাঁও কাগজকলৰ দৰে পৰিস্থিতিৰ সৃষ্টি হ'ব নেকি নামৰূপ সাৰ কাৰখানাৰো আঠ বছৰৰ পিছত এই বৰ্ষত চৌব্বিছ কোটি টকা লাভ কৰিবলৈ সক্ষম হোৱা বৃহৎ ৰাজহুৱা খণ্ডৰ উদ্যোগটো বন্ধ হোৱাটো প্ৰায় নিশ্চিত হৈছে অহা মাহৰ পাঁচ তাৰিখৰ পৰা আকৌ প্ৰডাকশ্যন আৰম্ভ হ'ব এতিয়া মেৰামতি কৰিব কাৰণে শ্বাটডাউন কৰা হৈছে সেইকাৰণে মই বিভিন্ন দল সংগঠনক ক'ব বিচাৰিছোঁ মিনিষ্ট্ৰীৰ ফালৰ পৰা এতিয়ালৈকে কোনো ধৰণৰ নিৰ্দেশ দিয়া নাই বন্ধ হ'ব লাগে বা বন্ধ কৰিব লাগিব বুলি প্ৰধানমন্ত্ৰীয়ে কাৰখানাটোৰ চতুৰ্থ উৎপাদন গোটৰ বাবে অনুমোদন জনোৱাৰ আঠ বছৰৰ পিছতো নিৰ্মাণ সম্পূৰ্ণ নহ'ল বিপৰীতে নীতি আয়োগে কাৰখানাটো বন্ধ কৰিবলৈহে দিলে পৰামৰ্শ দ্বিতীয় গোটটো বন্ধ হোৱাৰ পিছত ছশৰ পৰা সাতশ মেট্ৰিক টন সাৰ উৎপাদন কৰিছিল তৃতীয়টো গোটে লোকসভাত দিয়া তথ্যৰ পিছতে ৰাজ্যজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ টিংখাঙৰ ৰাজগড়ত আছুৰ তীব্ৰ প্ৰতিবাদ কেন্দ্ৰীয় সাৰ মন্ত্ৰী মনসুখ মন্দাভিয়াৰ প্ৰতিমূৰ্তি দাহ কৰিছে আছুৱে যিটো সময়ত অসম এখন কৃষি প্ৰধান দেশ বুলি কোৱা হয় উত্তৰ পূৰ্বাঞ্চল কৃষিৰ ওপৰত বিশেষকৈ নিৰ্ভৰশীল এই কৃষিৰ ক্ষেত্ৰত বিভেদশীলে আটাইতকৈ অধিক বৰঙণি যোগাই আহিছে সেই সময়ত কি কাৰণত আচলতে কাৰ অভিসন্ধিত এই উদ্যোগটো বন্ধ কৰি দিবলগীয়া হৈছে এইটো এতিয়া আচলতে লাখটকীয়া প্ৰশ্ন নামৰূপ সাৰ কাৰখানাত অসম চৰকাৰে ছাব্বিছ শতাংশ বিনিয়োগ কৰি চতুৰ্থ উৎপাদন গোট নিৰ্মাণ কৰিব কোনো কাৰণতেই নামৰূপ সাৰ কাৰখানা বন্ধ নহয় বুলি পুনৰবাৰ স্পষ্ট কৰি দিয়ে বিজেপিৰ বিধায়ক তৰংগ গগৈয়ে অসম চৰকাৰে কোনো কাৰণতে কাৰখানাটো বন্ধ নকৰে বুলি যি প্ৰকাশ পাইছে সেয়া সঁচাকৈয়ে আশাব্যঞ্জক খবৰ নীতি আয়োগৰ চাজেশ্যন এইটো হয় ময়ো কৈছোঁ নীতি আয়োগে চাজেশ্যন দিছে যে লছ মেকিং ইণ্ডাষ্ট্ৰী হয় এইটো ক্লোজাৰ কৰিব লাগে কিন্তু ভাৰত চৰকাৰে এইটো মানা নাই বা ভাৰত চৰকাৰে তাৰ ওপৰত কোনো নটিচ এইটো মুহূৰ্তলৈকে বিহেভশ্বীললৈ পঠোৱা নাই যদি আমাৰ ষ্টেণ্ড থকা মুখ্যমন্ত্ৰী ডাঙৰীয়াই মুকলিকৈ মিডিয়াৰ আগত কৈছিল আমি এঘাৰৰ পৰা ছাব্বিছ পাৰ্চেণ্ট শ্বেয়াৰ ল'ব বিচাৰোঁ তেখেতে এতিয়া ষ্টেণ্ড আমাৰ ষ্টেণ্ড ক্লিয়াৰ যে আমাৰ অসম চৰকাৰে যি ফাৰ্টিলাইজাৰ শ্বেয়াৰ শতাংশ ছাব্বিছ পাৰ্চেণ্ট আমি শ্বেয়াৰ ল'ব বিচাৰোঁ সহকৰ্মীৰ জীৱনলৈ নামি আহিছে অনিশ্চয়তা সঁচাকৈ যদিহে কাৰখানাটো বন্ধ কৰি দিয়া হয় তেনেহ'লে বহু পৰিয়ালে হেৰুৱাব সংস্থাপন চৰকাৰৰ বৰঘৰত ওলমি ৰৈছে শ শ কৰ্মচাৰীৰ ভৱিষ্যত হীৰকজ্যোতি মালাকাৰৰ সহযোগত নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট